আজি বছৰ বছৰ ধৰি আমাৰ নামচাইলী বিশেষকৈ পৰ্বতীয়া টিপমীয়া গণক অঞ্চলত বহু হাঁচি চুৰ হৈ আছে। আমাৰ নিবনুৱাসকলে বিভিন্ন কষ্টৰে চাকৰি তাকৰি নাপায়, এই হাঁচি খেতি কৰিছে, আৰু এই হাঁচিখিনি যদি চুৰে এনেকৈ চুৰ কৰি থাকে তেতিয়াহ'লে আমাৰ এই নিবনুৱাসকলে কি ব্যৱস্থা হ'ব, এইখিনি চৰকাৰক আমি ডিষ্ট্ৰিকশ্যন কৰিছোঁ, লগতে প্ৰশাসনকো ডিষ্ট্ৰিকশ্যন কৰিছোঁ। আজি কিমান সময়ত আমাৰ এই ইন্দ্ৰজিৎ গগৈ ডাঙৰীয়া ঘৰ আছে যোবা আজি কেইদিনকে চুৰ হৈছে, চুৰক ইতিমধ্যে ধৰিছে, আৰু লগতে এই চুৰকেইজনক যিকেইজনৰ লগত আছে সেইকেইজনৰ নাম হৈকাৰিছে। আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ অতি শীঘ্ৰে এই চুৰকেইজনক গ্ৰেপ্তাৰ কৰি বিহিত ব্যৱস্থা ল'বৰ কাৰণে আমি দাবী জনাইছোঁ।